ওঠৰ হকতে দ্বিতীয় বৈকুণ্ঠপুৰী ৰূপে খ্যাত বৰপেটা সত্ৰ শ্ৰী শ্ৰী মথুৰাদাস বুঢ়াতাৰ তত্বাৱধানত সৰ্বপ্ৰথম দোল মহোৎসৱৰ পাতনি লাগিছিল। তেতিয়াৰে পৰা সম্পূৰ্ণ সত্ৰীয়া পৰম্পৰা আৰু পবিত্ৰতাৰে পালন কৰি অহা হৈছে ঐতিহ্যমণ্ডিত দৌল উৎসৱ। 2018 বৰ্ষৰ দৌল উৎসৱো অতি সুন্দৰভাৱে অনুষ্ঠিত হৈ যায় বৰপেটা সত্ৰ চৌহদত। প্ৰতিবছৰে নক্ষত্ৰৰ গণনা অনুসৰি ফাগুন অথবা চ'ত মাহৰ পূৰ্ণিমা তিথিত দৌল পূৰ্ণিমা হয়। এই দৌল পূৰ্ণিমাতে 3, 4, বা 5 দিন পৰ্যন্ত পালন কৰা হয় দৌল যাত্ৰা বা ফাকুৱা উৎসৱ। থলুৱা ভাষাত 5 দিনীয়া দৌলক বুঢ়া দৌল আৰু 3 বা 4.5 দিনীয়া দৌলক ডেকা দৌল বুলি জনা যায়। এইবাৰৰ দৌল উৎসৱ সম্পূৰ্ণ 5 দিনীয়া কাৰ্যসূচীৰে সম্পন্ন হৈ যায়। দৌল উৎসৱৰ প্ৰথম দিনটোক গন্ধযাত্ৰা বা গন্ধোৎসৱ বুলি কোৱা হয়। গন্ধোৎসৱৰ দিনৰ ভাগত গোসাঁইক মণিকূট গৃহৰ পৰা গায়ন বায়ন সমন্বিতে উলিয়াই মঠৰ চোতালৰ বৰশৰাইত প্ৰতিষ্ঠা কৰা হয়। মঠৰ চোতালত বিভিন্ন নীতি নিয়ম অনুযায়ী গোসাঁইৰ অধিবাস সম্পন্ন কৰি সন্ধিয়া সত্ৰৰ কেলিকদমৰ তলৰ টোপৰ চোতালত নল ইকৰা খাগুৰিৰে সজোৱা মেজিত জুই লগাই গোসাঁইৰ বিগ্ৰহক গায়ন বায়নৰ লগতেই মেজিৰ চাৰিওফালে হাত পাক ঘূৰাই কিছু সময়ৰ বাবে যোগমোহন গৃহত ৰাখি এক নিৰ্ধাৰিত সময়ত দৌল গৃহত প্ৰতিষ্ঠা কৰা হয়। গন্ধোৎসৱৰ সন্ধিয়া থলুৱা আতচবাজিৰে অন্য এক আকৰ্ষণীয় অনুষ্ঠানো পালন কৰা হয় সত্ৰ চৌহদত। গন্ধোৎসৱৰ পিছৰ দিনটোৱেই হ'ল ভৰদৌল। ভৰদৌলৰ ৰাতিপুৱাৰ পৰা গোসাঁইৰ বিগ্ৰহত আবিৰ অঞ্জলি যাচি প্ৰভুৰ শ্ৰী চৰণত সেৱা ল'বলৈ হেজাৰ ভক্তই ভিৰ কৰে দৌলগৃহৰ চৌপাশ। ভকত সেৱাৰ অনুপম নিদৰ্শন বৰপেটা সত্ৰত ফাকুৱাৰ সময়ছোৱাত অসমৰ ভিন্ন প্ৰান্তৰ যাত্ৰীৰে ঠা খাই পৰে সত্ৰৰ যাত্ৰীনিবাসসমূহ। তেওঁলোকক আপ্যায়ন কৰে বৰপেটা সত্ৰ সমিতিয়ে। আমাৰ এই সিদ্ধাত ধৰক চাউল দালি আলু খৰি নিমখ ইত্যাদি বিভিন্ন বস্তু যিখিনি সচৰাচৰ আমাৰ যাত্ৰীসকলক যিবিলাক আমাৰ বৰপেটা দৌল উৎসৱ উপভোগ কৰিবলৈ অহা হয় তেওঁলোকক তেনেধৰণে আমাৰ লাগতিয়াল বস্তুখিনি দি যাতে তেওঁলোকেও আনন্দ পায় আৰু সকলোৱে আমাৰ ৰাইজে বৰপেটাবাসী ৰাইজে ঠিক তেনেকৈয়ে তেওঁলোকক আপ্যায়ন কৰি আনন্দ পায়। সত্ৰ সমিতিৰ এনে আপ্যায়নতাত দূৰ দূৰণিৰ অতিথিসকলেও আপ্লুত হোৱা দেখা যায়। ইমানে ভাল লাগিছে আৰু সকলোৱে আমাক যোগাও দিছে আৰু ৰুম দিছে থাকিবৰ কাৰণে, থাকি ভাল লাগিছে। ভকতসকলে আমাক বিভিন্ন ধৰণৰ বস্তু বাহানি দালি আলু এনেকৈ যোগাটো দিছে আৰু আমি ৰুমত থাকিবও সুবিধা দিছে, গতিকে খুব ভাল লাগিছে। ভকতৰ কাৰণে আমি যাম বুলি আজি যাব নোৱাৰিলোঁ তাৰমানে। মই নলবাৰী পাইছোঁ, নলবাৰী ভাল লাগিছে। এনেদৰেই বিভিন্ন ধৰ্মীয় পৰম্পৰাৰে 3 দিনীয়া কাৰ্যসূচীৰে পাৰ হৈ যায় এইবাৰৰ ভৰদৌল। দৌল উৎসৱৰ শেষৰ দিনাক কোৱা হয় ফাকুৱা। থলুৱা ভাষাত ইয়াক কয় খুৱেৰী। খুৱেৰীৰ দিনা আবিৰৰ ৰং আৰু হোলী গীতৰ মধুৰ ধ্বনিৰে মুখৰিত হৈ পৰে সত্ৰ তথা সমগ্ৰ বৰপেটা চহৰ। দিনটো আনন্দৰে পাৰ কৰি বেলা ভাঠি দিয়াৰ পৰত ডেকাসকলে গোসাঁইক হেকতা খোৱাবলৈ লৈ যায় গণককুচি গাঁৱৰ কলবাৰী সত্ৰৰ ঘুনুচাৰ গৃহলৈ। ইয়াক ঘুনুচা খোৱা পৰ্ব বুলি কোৱা হয়। পুৰণি আখ্যান মতে শ্ৰীকৃষ্ণই ঘুনুচা গৃহত থাকি স্বগৃহলৈ উভতাত পত্নী লক্ষ্মীয়ে খঙতে বাঁহৰ হেঙাৰ বান্ধি বাট ভেটি ধৰাৰ পিছত শ্ৰীকৃষ্ণই সেই হেঙাৰৰ বাধা নেওচি স্বগৃহত প্ৰৱেশ কৰে। এই কাহিনী অনুসৰিয়েই হেঙাৰ বন্ধা পৰ্বক বা ভঙা পৰ্ব হিচাপে আজিও প্ৰচলিত হৈ আছে বৰপেটা সমাজত।
গোখাই হত্রত প্রবেশ করার পিছত মূল কীর্তন ঘরের চারিওফালে হাত পাক ঘুরাই শেষত গোখাইয়ের বিগ্রহক মূল কীর্তন ঘরের ভাজ ঘর মণিকূটত প্রতিষ্ঠা করা হয়। আর এনেদরে সম্পূর্ণ এবছরের সামরণি পড়ে বরপেটাবাসীর হেঁপাহর দৌল উৎসব। লক্ষ্মী আইর খং আর জগন্নাথ ঘনুচার মিলনক মূল তত্ত্ব হিসাবে লই পূর্বরে পড়া এনেদরে বরপেটা ধামত পালন করে অহা হয়েছে তিনি আর চারি অথবা পাঁচদিনিয়াক শ্রীকৃষ্ণর দৌল যাত্রা। অতীজরে পড়া সমগ্র বরপেটাবাসীর তেজে তেজে প্রবাহিত হয়ে আছে বরপেটার এই ফাকুয়া উৎসব। এতিয়াও শিশুর পড়া আবাল বৃদ্ধল মুখে মুখে গুঞ্জরিত হয়ে আছে হোলি গীতর মধুর ধ্বনি। বরপেটাবাসীর এই আবেগ আকুলতাই দৌল মহোৎসবক এক শৃঙ্খলিত ফাকুয়া উৎসবের উদাহরণ দি বিশ্বর দরবারত এক নান্দনিক উৎসব হিসাবে দাঙি ধরবলে সক্ষম হয়েছে।